নিশ্চয়কৈ গোটেই ঘটনাটো ইতিমধ্যে আপুনি কৈছে যে অভিযোগ প্ৰতি অভিযোগ কংগ্ৰেছৰ ফালৰ পৰা যদিহে বিজেপিৰ দুখ চিলা হৈছে ঠিক একেধৰণে বিজেপিয়ে গোটেই দুখটো কংগ্ৰেছলৈ চলিছে মোৰ লগত এই মুহূৰ্তত আছে কাৰণ গোটেই ঘটনাটো কালি চাক্ষুষ তেওঁৰ নিজে ভুক্তভোগী আপুনি ইতিমধ্যে আমি গম পাইছোঁ কালি মেডিকেললৈ যাবলগীয়া পৰিৱেশৰো সৃষ্টি হৈছিলে গোটেই ঘটনাটো কি আপোনালোকক কিন্তু পোনপটীয়াকৈ তেওঁলোকে অভিযোগ দিছে প্ৰথমে আপোনালোকে গৈ বিজেপিৰ যিটো নিৰ্বাচনী কাৰ্যালয় আছে সেই কাৰ্যালয়টোৰ বাহিৰৰ বা চৌহদত যিসমূহ পতাকা আছিল সেই পতাকাসমূহ আপোনালোকে ফালি চিৰি পেলাইছিলে আৰু দ্বিতীয়তে আপোনালোকে শ্লোগান দিছিলে তাতে বিজেপি মুৰ্দাবাদ এনেকুৱা ধৰণৰ কিছুমান শ্লোগান দিয়া বুলি তেওঁলোকে কিন্তু অভিযোগ কৰিছে তাৰমানে গোটেই কথাবিলাক আপোনাৰ ছ'চিয়েল মিডিয়াত আবদ্ধ হৈ আছে ৰেকৰ্ডিংবিলাক চালে ওলাই পৰিব আমি যোৱাকালি চামগুৰি সমষ্টিত আমাৰ কংগ্ৰেছ এটা ৰেলী আছিলে তেওঁ মই ৰেলী যোৱা অৱস্থাত মোৰ আগত কিছুমান মটৰচাইকেল গৈছে মুজিবুর রহমানের ঘরের সম্মুখত হঠাৎ ঘরের ভিতর ভিতরপর ওলাই সদল বলে লাঠি জুং দা মানে অস্ত্র শস্ত্র লোকে তালিবানী কায়দাত আক্রমণ করেছে মানে এনেকা আপনার দেখা পাইছে নিশ্চয় ফুটেজবিল পাইছে এনেকাভাবে আক্রমণ করেছে চারিওফালেরপর আক্রমণ করেছে আমার মানুষক মারপিট করেছে গ্লাস গাড়িবিল ভাঙিছে মূর গাড়িরও গ্লাস ভাঙিছে গ্লাছ ছিটিকি আহি মোৰ আঙুলিও চাল গৈছে এনেকুৱা অৱস্থা আমি গাড়ীৰ পৰা মই প্ৰত্যক্ষভাৱে মই যিখিনি মানুহ চালোঁ এই প্ৰায়বিলাক মানুহেই মানে অপৰাধৰ লগত জড়িত কিছুমান আছে ডকাইত সিদিনা হয়তো এসপ্তাহ আগত ডকাইতি কেছৰ পৰা হাজতৰ পৰা ওলাই আহিছে জামিনত আহিছে কিছুমান আছে মাৰা কেছৰ আছে আমি মানে অসামাজিক কাৰ্যকলাপত লিপ্ত থকা কিছু লোক তেওঁলোকে বিজেপি দলে নির্বাচনী বৈতরণী পার হওয়ার কারণে অর্থাৎ বিধায়ক রুল হুদাই কবলে বিচারিছে ইয়া তেলকৰ পূর্বপরিকল্পিত এই ধরনের অন্যায় ভাবে আই আমার শোভাযাত্রার উপর আক্রমণ করেছে আমার কোনো লড়াই গই তেওঁলোকৰ হেৰি ফালিব যোৱা নাই ফ্ল্যাগ ফালিব যোৱা নাই শান্ত শিষ্টভাবে রাস্তাটি গৈ আছিল রাস্তা গৈ থকা অবস্থায় তেওঁলোকে এনেদরে আক্রমণ করেছে মানে এইটো আপোনাক আপুনি কব বিচাৰিছে নেকি যে পরিকল্পিত এটা ঘটনা আছিল পূর্ব পরিকল্পিত আমি যোৱা পৰহি ৰাতি তেওঁলোকে আমি বিশেষত্বে গম পাইছোঁ যে চামগুৰি আইবিত বহি এই সমষ্টিখনৰ যিবিলাক অপৰাধজনিত মানুহ আছে সেইবিলাকক মাতি নি আলোচনা কৰিছে আলোচনা কৰি তেওঁলোকক বাধ্য কৰা হৈছে আজি এই ঘটনাটো কৰাৰ কাৰণে বিশেষত্বে খবৰ পাইছোঁ নহ'ব পাৰে গতিকে কিন্তু এইটো কালি যিটো দেখালে সেইটো প্ৰমাণ কৰিলে যে তেওঁলোকে আলোচনাটো কৰাটো সঁচা কিন্তু আৰু এটা তেওঁলোকে অভিযোগ আনিছে যে চামগুৰিত নিৰ্বাচন কিন্তু ৰূপহীৰ পৰা মানুহ গৈ তাতে কিয় যাব লাগে এনেকুৱা ধৰণৰ এটাও কিন্তু আহিছে মানে তেওঁলোকে ৰূপহীৰ পৰা মানুহ যোৱা নাই তাৰমানে চামগুৰিৰ সমষ্টিটো এতিয়া আপোনাৰ হেৰিৰ পৰা খাটোৱালৰ পৰা ধ্ৰুৱৰ পৰা আপুনি তেওঁৰ মন্তব্য সংগ্ৰহ কৰক কিয় যে ৰূপহী খাটৰ বিধায়ক নুৰুল হুদা আৰু নুৰুল হুদাই মন্তব্য কৰিছে কালিৰ বিষয়টোৰ সন্দৰ্ভত কালি সমগ্ৰ সংঘাতটোৰ সন্দৰ্ভত সেই সময়খিনিত নুৰুল হুদাৰ বাহনৰ ওপৰতো চলিছিল আক্ৰমণ নুৰুল হুদাৰ কনভয়ো সেই স্থানেৰে পাৰ হওঁতে এই ঘটনাটো সংঘটিত হৈছিল আপুনি চাই আছে ND24 সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত